এটা বিশেষ হেৰি লাগিছে। এটা আমাৰ দায়িত্ব হল অহাটোলৈকে তেওঁৰ কথা। এটা কিমান দিন আমি এজ গেট এজ হোষ্ট কিমান দিন তেওঁলোকক আমি অসমত ৰাখিব পাৰোঁ, বা এতিয়া দুখন মেটচ লৈ আহিছে, দুখনৰ পৰা আমি কেনেকৈ সাতখন মেটচলৈ লৈ যাব পাৰোঁ, কিজানি আমি চেষ্টা কৰিলে এইটো পৰা যায় নেকি যে তেওঁলোকে গোটেই শ্বিফ্টেই কৰি দিয়ে গেলে। কাৰণ আজিৰ তাৰিখত অসমৰ এটা আই পি এল দল হোৱাৰ ইমিডিয়েটলি আমি অসম দেখাৰ বাহিৰে একো নহয়, কাৰণ এটা বৰ ডাঙৰ প্ৰচেছৰ মাজেদি যাব লাগে। যেতিয়া দহটা টীম হ'লে এতিয়া হয়তো ভৱিষ্যতত বি চি চি এ আৰু টীম বঢ়াব সময়ত সেইটো ইমিডিয়েটলি হোৱাৰো আশা দেখা নাই। চ' সেইকাৰণে আমি চেষ্টা কৰিব লাগিব যে ইয়াৰ ৰাইজে নৰ্থ ইষ্টৰে কওক অসমৰে কওক আই পি এলৰ নিচিনা খেলা উপভোগ কৰিব হ'লে বা সেই ছিষ্টেমটো সোমাই ৰাখিবৰ কাৰণে আমি এফৰ্ট দিব লাগিব যাতে ৰাজস্থান ৰয়েলছে ইয়াৰ পৰা সোনকালে তেওঁলোকৰ চিফ বেছটো শ্বিফ্ট কৰি নাযায়। চ' সেইকাৰণে কি কি কৰিব লগা থাকিব পাৰে আমাৰ সকলো, ইয়াতে মই অকল আপোনালোকক এ চি এ বা অসম চৰকাৰ বা অসমৰ ৰাইজ বুলি কোৱা নাই, আপোনালোকৰো এটা খুব ডাঙৰ ৰোল আছে। চেষ্টা কৰিব লাগে যাতে ৰাজস্থান ৰয়েলছে হওক বা অন্য ফ্ৰেঞ্চাইজি হওক যাতে ভৱিষ্যতে অসমত আই পি এল খেলিবলৈ আগ্ৰহ প্ৰকাশ কৰিব লাগে। চ' সেইকাৰণে মই এটা ৰিকুৱেষ্ট কৰিম যে আপোনালোকে ইয়াৰ ওপৰত যিমানখিনি পজিটিভ ৱে কথাখিনি প্ৰচাৰ কৰে আমাৰ ফালৰ পৰা বা এ চি আইৰ ফালৰ পৰা বি চি চি আইৰ ফালৰ পৰা বা আই পি এল অথৰিটিৰ ফালৰ পৰা বা ৰাজস্থান ৰয়েলৰ ফালৰ পৰা যিখিনি কৰিব লগা আছে সেইখিনিতো কৰিবই। ইয়াতে গুৱাহাটী অসমৰ কাৰণে এটা খুব ডাঙৰ ষ্টেপ ফৰৱাৰ্ড, নৰ্থ ইষ্টৰ কাৰণেও একেই কথা। এতিয়া আমাৰ সকলোৰে দায়িত্ব, আজি মই এইখন প্ৰেছ কনফাৰেঞ্চ সেইকাৰণে কৰিব খোজা নাই, এইখন খুজিছে এটা ইণ্টাৰেকশ্যন। ইয়াৰ পিছত আমি কি কি কৰিম আজি আপোনালোকে ছাজেশ্যন যে উইথ অল ইয়ৰ ছাপৰ্ট ফৰ লাষ্ট ছ' মেনি ইয়াৰ্ছ আপোনালোকে পজিটিভ লিখাৰ কাৰণে আজি এইখিনি হ'ল, দুই এটা নিগেটিভো লিখিছিলে যেতিয়া শ্ৰীলংকাৰ মেটচটো মোক বা উইথ উড অভাৰকাম ডেট যে 5 জানুৱাৰী 2020 ইয়াতে ইণ্ডিয়া শ্ৰীলংকাৰ খেলখন আৰম্ভ হ'ব খুজিছিলে, নেৰানেপেৰা বৰষুণ ৰাতিপুৱাৰ পৰা আছিলে, খেল টচ হৈ গ'ল, 6:30 ষ্টেডিয়ামটো এ চি এ যেতিয়া হেণ্ড অভাৰ কৰিলে ফিল্ড ৱাজ অ'কে, 6:50 বৰষুণ আৰম্ভ হ'ল, 7:40 বৰষুণ দিলে, 50 মিনিটছ বৰষুণ, তাৰপিছত আকৌ এটা এটেম্প্ট লোৱা হ'ল, দেন এগেইন আনাডাৰ ছেকেণ্ড স্কেল অফ বৰষুণ আহিলে, তাৰপিছত দুই এটা মিডিয়াৰ পাৰ্চনেলি আজি কাকো দেখা নাই, স্পেচিয়েলি আৰম্ভ কৰিলে এজন নেশ্যনেল লেভেলৰ কমেণ্টেটৰ, তেওঁ এটা লুজ টক কৰি দিলে এণ্ড দেট ট্ৰিগাৰ দ্য হোল ছিটুৱেশ্যন। আপোনালোকে জানে যে এজন কমেণ্টেটৰে যিজনে মেটচৰ কমেণ্ট্ৰি কৰিছে তেওঁ এটা লুজ টক কৰি দিয়াৰ কাৰণে গোটেই বস্তুটো এটা ডিফাৰেণ্ট ৱে গুচি গ'ল। কিন্তু অসম ক্ৰিকেটৰ এফৰ্ট, আমাৰ সকলোৰে এফৰ্ট, আপোনালোকৰ পজিটিভ ভাইবছৰ কাৰণে উইদিন 3 মান্থছ আই পি এল গুৱাহাটীত দি দিলে। আপোনালোকে জানে যে 2020ৰ 5 জানুৱাৰীত এখন খেল ইয়াতে অনুষ্ঠিত হ'বলৈ গৈ আছিলে আৰু 3 মাহৰ ভিতৰত 5 এপ্ৰিল আৰু 9 এপ্ৰিলত দুখন খেল আমি 2020তে পাই গৈছিলোঁ। ডেটছ মিনছ ডেট বি চি চি আই বা আই পি এল অথৰিটি, আই পি এলৰ যিটো বি চি চি আই গভৰ্ণিং কাউন্সিল আছে, সকলোৱে দেখিছে যে দেয়াৰ ৱাজ ন' ফল্ট অন দ্য পাৰ্ট অফ এ চি এ, সেইকাৰণে 3 মাহৰ পিছতে খেলখন দিছে। ক'ভিডৰ কাৰণে নহ'ল, ডেট ৱাজ এ ডিফাৰেণ্ট ষ্টৰি, সেইটো কাৰণে আৰু আমি এতিয়া হেৰি কৰি লাভ নাই, কিন্তু সেই মমেণ্টাম যিটো আৰম্ভ হ'ল সেই মমেণ্টামটো আহি পেলাই আজি এটা ডাঙৰ স্কেপ যে পৰহিলৈ ইয়াতে আই পি এল হ'বলৈ গৈ আছে, টীমকেইটা অলৰেডি লেণ্ডিং কৰিব এতিয়া 2 ঘণ্টাৰ ভিতৰতে।